হাতৰ শিকলি আজি আপোনা আপুনি পৰিলা পুলকি ৰাজ কাৰাগাৰৰ দ্বাৰ আপোনা আপুনি আজি হল মুকলি কোনোবাই যেন কৰি দিলে মুক্তিৰ বিধান অলৌকিক অলৌকিক সকলো ঘটনা আজি বাহিৰত দবাল পিতা খিলবৰ ভীষণ গাজনি প্ৰকৃতিৰ কি যে আৰু ভিতৰত দৈৱকী আৰু মই অন্ধকাৰ কাৰাগাৰ শিৱ কোলাটি দেৱৰ মন্দিৰ
চতুর্দিকে ভাগিয়াগি করে কুকুরে লোৱানাথ পুত্ৰৰত্ন দিলো উপহাৰ দিয়া দেৱী হৌৱা দুখনিৰ কোলা সুদা কৰি দিলে কিল সৈন্যৰ কোলাত কৃষ্ণ রূপে দৈবকীত বইলা অবতার শঙ্খ চক্র গদা তোমার শয়তান নিখমভাবে হত্যা করেছে এটিও তুমি সেই পাপী কঙ্কয় মুক্ত লাগিছে পিতা বসুদেৱ আৰু জননী দৈৱকী জানো মই তোমালোকৰ অন্তৰৰ সকলো বেদনা শুনা দুয়ো অতীত কাহিনী পূৰ্বতে আছিলা পিঞ্চি নামে সতী বসুদেৱ আছিলা সুতপা প্ৰজাপতি আদেশিলে ব্ৰহ্মাই দুয়োক সৃষ্টি কৰিবৰ হেতু কৰিলা ঘোৰ তপস্যা মোক অতি কষ্ট কৰি
তুষ্ট হৈ তপস্যাত দেখা দিলো মই বিচাৰিলা বিচাৰিলা পুত্ৰৰূপে পাবলৈ মোক দিলো বৰ সেই হওক বুলি দ্বিতীয় জন্মত হলা অদিতি কশ্যপ তেতিয়াও বিচাৰিলা পুত্ৰৰূপে মোক ললো জন্ম পুত্ৰৰূপে ব্ৰাহ্মণ অৱতাৰ ধৰি বলিত চলিলো তৃতীয় জন্মত হলা বহুদেৱ দৈৱকী এতিয়া এতিয়া সত্য ৰক্ষা কৰি জন্মিলো নিজ ৰূপ ধৰি এতিয়া সত্য ৰক্ষা কৰি ব্ৰাহ্মণ ৰূপে মোক চিন্তা নকৰি কৰিবা পুত্ৰ স্নেহ মুক্তি পাবা দুয়ো এই জন্মতে কংসলৈ নাই কোনো ভয়ৰ কাৰণ কংসলৈ নাই কোনো ভয়ৰ কাৰণ হে কল্যাণময় পুত্ৰৰূপে তুমি মোক ধৰিলা সাৱটি মাতৃৰূপে ললো মই বুকুত সুমুৱাই পুত্ৰৰূপে নয়নৰ মণিৰূপে আহা পুনৰবাৰ স্থিতি হোৱা দৈৱকীৰ কোলাত তথাস্তু কৰিলো মই শিশুৰূপ ধাৰণ বুকুৰ মানিকবোৰ বংশৰ পদুম ফুল মত প্ৰাণত আজি ঢালি দিলা জীৱন দান কিয় যে কৰিছে একটা অঞ্চলে মরণে সাপত্তি প্রতিষ্ঠা কিয় দেখুৱাছি আনন্দ বিষাদৰ ৰেখা চকুৰ পৰা কান্দা নাথ তুমিও লগতে কান্দা ভাবা সেই ৰাক্ষস মুহূৰ্ত খন্তেক পাছতে হ'ব আহি উপস্থিত ভাতৃ মোৰ সাক্ষাৎ জম কিয় বাছা জনম ললি খন্তেকৰ হেতু ভাই আছে শত্ৰু মোৰ দিনে ৰাতিয়ে মেলে চৰ কোন দিশে উপায় ভয় নাই বসুদেৱ কৈ গ'ল অলপতে
দেৱনাৰায়ণে কিয় কৰা ভয় কিয় হৈছা তুমি সাংসাৰিকে মায়াত আবদ্ধ চিন্তা নাই বসুদেৱ জন্মিছে মৃত্যুঞ্জয়ী আমাৰ সন্তান বুকুত সোমোৱাই লৈ পুত্ৰক তোমাৰ খোজ লোৱা গোকুলৰ ফালে গোকুলৰ নন্দ ঘৰত উপজিছে যুগ মায়া যশোদাৰ গৰ্ভত মেলা আছে সকলো দুৱাৰ যোৱা বসুদেৱ শিক্ষি আনাগৈ যোগমায়াক পুত্ৰক সলাই যোৱা বসুদেৱ শিক্ষি আনাগৈ যোগমায়াক পুত্ৰক সলাই সহায় আছে আজি সকলো দেৱতা ভাগিল নিহাল বইল মেলান কথাত ও ভাগিল নিহাল বইল মেলান কথাত ওতে কি ভয়ে যমুনায়া শুনি দিলা বাট ও দেখি ভয়ে যমুনায়া
বাট